পুনের এক চাঞ্চল্যকর ডকাইতি কাণ্ড সংঘটিত হয়েছে এইবার মহানগরীত। আর এইবার স্থান হয়েছে সানমারি ফিল্ডর সম্মুখত। প্রদীপ দাস নামের এগারী ব্যক্তিয়ে সানমারি ফিল্ডর সম্মুখত এখন বাহন রখাই থাকছিল আজি দিনের প্রায় 2-3 বাজার সময় রখাই থাকছিল। আর কোনো দুর্বৃত্তই আহি সেই বাহনখনের গ্লাস ভাঙি বাহনখন থাকা প্রায় 20,000 টাকা লুটি লয় যায়, আর বহু গুরুত্বপূর্ণ নথিপত্রও লুটি লয় যায়। আর বাহনখনের যেগুলি সত্রাধিকারী, সেই সত্রাধিকারীগুলি এই মুহূর্তে মুখতে আছে। আসলে হয়েছিল কি, কোরপা আসছিল আর কলে যাবলগা আসছিল, আর তাদের কিয় বাহনখন পার্ক করেছিল মানে জানি চেষ্টা করি। মুখতে গাড়ির গড়াকীগী আছে, মানে আপনার ওসর আইসো। আসলে হয়েছিল কি সেই সময়সাত? একচুয়ালি মোর দাদার বিয়া আসে সানমারি দুর্গা মন্দির। আমি মন্দিরলৈ আহিলোঁ, পাৱাৰ টাউন বাজাত আহিছোঁ। মন্দিৰ আহি চাই হেৰি চেৰি কৰি পেলাই লাঞ্চ টাঞ্চ কৰি পেলাই আমি মানে ওলাইছোঁ। তাতে পাৰ্কিং নাছিলে, সেইকাৰণে চানমাৰি কি কয় ফিল্ডৰ এক্সপ' চলি আছে, তাৰে ওচৰত পাৰ্কিং আছিলে। তো আমি ভাবিছোঁ তাতে পাৰ্ক কৰি থৈ দিওঁ, যোৱাৰ সময়ত এক্সপ' চাই যাম। তো আহি পেলাই আমিতো চব আহোঁ, আহি পেলাই চাওঁ গাড়ীখনৰ ফাৰ্ষ্ট মানে গ্লাছখন ড্ৰাইভাৰৰ অপজিট গ্লাছখন ভাঙা আছে। যাই পেলাই চালোঁ মায়ের বেগটো তাৰমানে ভৰিৰ য'ত চিট তাতে বেগটো থৈছে, আৰু অকণমান হেভি আছিলে। মা কৈছে মই নিনো গাড়ীতে থৈ যাম। তো এনেকৈ চাই পেলাই চালোঁ বেগটো মানে উঠাই লৈ গৈছে। বেগত নিয়েৰ এবাউট 20-25,000 ৰুপিজ আছিলে, আৰু ৱমেনৰ বহুত কস্মেটিক্স আছিলে আৰু বহুত ডকুমেণ্টছ আছিলে, পাৰ্চত বহুত ইম্পৰ্টেণ্ট বস্তু থাকে। তো সেনেকুৱাকৈ হেৰি হৈ লৈ গ'ল। তাৰপিছত আমি আহি পেলাই মানে পুলিচক হেৰি কৰিলোঁ, বুলি পেলাই FIR দিলোঁ। এতিয়া মোৰ কথাটো খালি এইটো হয় কি, ইমান সাহস ক'ৰ পৰা পালে? মানে মাজ দিনত 2-3 বজাত মানে ইমান সাহস কেনেকৈ পালে? ৰাস্তাত ট্ৰাফিক চলি আছে কণ্টিনিউৱাছলি, মানুহ আহি আছে, এক্সপ' চলি আছে, অপজিট চাইডে কিটচেন আছে, কিটচেনত মানুহ বনাই আছে খানা। কোনো দেখা কিয় নাপালে, কোনো কমপ্লেইন কিয় নকৰিলে, কোনো কুৱেশ্যন কিয় নুসুধিলে? ঠিক আছে, মানে কথাটো কি, আজি তো ৰাতি হ'লে গম পাওঁ, দিন দুপৰীয়া যদি এনেকুৱা ডাকৈতি হয়, এনেকুৱা চুৰ হয়, আমি কি চেফটিত থাকিম? ঠিক আছে, আমি এতিয়া গুৱাহাটী চিটিত আছোঁ, মেইন চিটি হাৰ্ট, এইখিনি যদি চেফটি নাই আমাৰ কি মানে কেনেকুৱা কি হেৰি হ'ব? মোৰ বহুত মানে এতিয়া নিজকে মই কুৱেশ্যন কৰি আছোঁ কি গাড়ী এতিয়া গাড়ীত বস্তু থোৱা চেফটি হ'বনে, গাড়ীত হেৰি হ'বনে? আজি এনেকুৱা কৰিছে, কালি বেলেগৰ আৰু ডাঙৰ কাম কৰিব। তো মোৰ মতে পুলিচ প্ৰশাসনে কুইকলি একশ্যন ল'ব লাগে আৰু ষ্ট্ৰিক্ট একশ্যন ল'ব লাগে। আপোনালোকে গোচৰ তৰিছে ইতিমধ্যে? অঁ, এতিয়া FIR দিলোঁ, FIRটো ইয়াতে লৈছে আৰু কি কয় ইয়াতে কৈছে উইল লুক ইন টু ইট, চাম বুলি কৈছে। আৰু এটা কথা, আপুনি কৈছে যিহেতু বিয়া, এখন বিয়া খাবলৈ আপোনালোক আহিছিল বুলি কৈছিলে, যিখন স্থানত বিয়া হৈছিল আৰু বিয়া হোৱা স্থানৰ পৰা গাড়ীখন পাৰ্কিং কৰা স্থান যথেষ্ট দূৰ আছিলে, আপোনালোকে ইমান দূৰত কিয় গাড়ীখন পাৰ্কিং কৰিছিল? বিয়া হোৱা তাতে স্থানত একচুৱেলি জাগা নাছিলে, আৰু আমি য'ত পাৰ্ক কৰিছোঁ মানে পুৰা ওচৰৰ আছে, হাৰ্ডলি 20 মিটাৰ্ছমান হ'ব, 20-30 মিটাৰ্ছ হ'ব। তো তাতে থৈছোঁ, ভাবিছোঁ তাতে আছে এক্সপ'ৰ ওচৰত, চব মানুহ অহা যোৱা কৰি আছে, গাড়ী ট্ৰেফিক চলি আছে, কোনে কি ভাবিব এনেকুৱাকৈ মানে দিন দুপৰীয়া কি কয় গ্লাছ ভাঙি পেলাই, ফান গ্লাছখন ভাঙি পেলাই চবৰে ওচৰত বেগটো উঠাই লৈ যাব, কেতিয়া এক্সপেক্টে কৰা নাই এনেকুৱা বস্তু যেন হ'ব পাৰে। আজি হ'ল মানে মানে পুৰা একদম সঁচাকৈ বহুত বেয়া লাগিছে। আৰু পইচা হাৰ্ড ৱৰ্কিং মানি হয়, আমি কি কয় পইচাৰ ভেল্যু গম পাওঁ, 25,000 ইজ নট এ জোক। তো সেইটোৱে কথা, মানুহ মানে আজিকালি কিবা অলপ হেৰিৰ কাৰণে কাৰো মানে যিটি কৰি দিব পাৰে, এতিয়া নিজকে ভয় লগা হৈছে, এতিয়া চেফ হয়নে নহয়, এতিয়া দিন দুপৰীয়া যদি এনেকুৱা কৰবাৰ ৰাতি কিবা হৈ যাব পাৰে, সেইটোৱে কথা। মোৰ কুৱেশ্যন খালি অকণমান পুলিচ প্ৰশাসনক কৈছোঁ, অলপমান চেফটি আৰু এই চুৰ ডাকৈতি অলপমান ষ্ট্ৰিক্টলি একশ্যন লওক, এতিয়া একশ্যন নহ'লে পাছলৈ বহুত হেৰি দেখা নাছিল নেকি এডোখৰ যিহেতু যথেষ্ট জনবহুল জেগা আপোনাৰ? সেইটোৱে আচৰিত কথা, অপজিট চাইডে মছজিদ আছে, তাৰে অপজিট চাইডে আমি য'ত গাড়ী ৰাখিছোঁ এক্সপ' চলি আছে, মানুহ অহা যোৱা কৰি আছে, বাইক চলি আছে, গাড়ী যাই আছে, আৰু অপজিট চাইডে কিটচেন মানুহ ৰান্ধি আছে, কোনো চোৱা নাই কিয়? আৰু মানে যদি চাইছ মাত কিয় দিয়া নাই? মোৰ সেইটো বস্তু বহুত বেয়া লাগিছে। মানুহ আজি সহায় কৰিবৰ কাৰণে, হেল্প কৰিবৰ কাৰণে কোনো মানুহ হেৰি হৈ নাহে, আৰু মানুহ চাই পেলাইও নাচোৱা হেৰি কৰে। তো সেইটো বস্তু মোৰ বহুত হেৰি লাগিছে, আৰু মানে ইমান মই শ্বক হৈ আছোঁ, এতিয়াও শ্বক হৈ আছোঁ, দিন দুপৰীয়া মানে এনেকুৱাকৈ হেৰি কৰিছে, এতিয়াও মই ষ্টিল আই এম ইন শ্বক। আৰু সেইটো মই তাৰমানে ইমান
মানে পুলিশ হেৰি কলো পুলিশ প্ৰশাসনক কলো সিহঁতে কৈছে আমি চাম আৰু গাড়ীখনৰ পিছফালে কলা দাগ লাগি আছিল মানে মোষ্ট প্ৰবেবলি মানে কোনোবা মানে এই কি ক'ম ড্ৰাগছ এডিক্স মানে কোনোবা মেকানিক চেকানিক এনেকুৱা কৰিব বোলে শ্বক মানে হেৰি কৰিছে ডাউট কৰিছে হ'ব পাৰে নহ'ব পাৰে বাট ষ্টিল আৰু যোৱা বস্তুটোতো গ'লে মানে বহুত মোৰ এতিয়া শকত আছোঁ আৰু মানে ইমান পইচা হেৰি এনেকুৱা আৰু তাকো মানে দিন দুপৰীয়া হৈছে ন বহুত মানে বেয়া লাগিছে সেইটো একেবাৰে আপুনি কৈছে যে আমি দেখিছোঁ যে একেবাৰে দিন দুপৰলৈ গৈছে আচলতে এতিয়া ৰাইজলৈ আপুনি কি আহ্বান যাব যে স্মাৰ্ট চিটি তাতে গতিকে স্মাৰ্ট চিটিত যদি আপোনাৰ সম্পত্তিটো ভালকৈ উচিত স্থানত থোৱাটো নিজৰ কৰ্তব্য হ'ব গতিকে ৰাইজলৈ কি আহ্বান জনাব যাতে আন কাৰো লগত এই ঘটনাটো পুনৰাবৃত্তি নহয় মই খালি এটাই মেছেজ দিব খোজোঁ নিজৰ কিবা ইম্পৰ্টেণ্ট ভেলুৱেল বস্তু গাড়ীৰ ভিতৰত থৈ নাযাব আজি দিনত একো চেফ নাই আজি মোৰ লগত হৈছে কালি আপোনাৰ লগত হ'ব তো সেইকাৰণে একো বস্তু পাৰ্চ মোবাইল একো বস্তু থৈ নাযাব যি পাৰে লৈ যাব কাৰণ চোৰৰ একো হেৰি নাই যেতিয়াই পায় য'ত পায় সিহঁতে হামলা দিব চিধা কথা গাড়ীখন লক ডাবল চেক কৰিছে মোৰ দেউতাৰ মানে এনেকুৱা হয় ডাবল ট্ৰিপল টাইম চেক কৰে কি গাড়ীখন লক আছেনে নাই হেৰি আছেনে ইভেন চিটৰ তলত বেগটো যোনটো চিটৰ ওপৰত হ'লেও বুজি পাওঁ চিটৰ তলত য'ত ভৰি আহোঁ তাতে মাৰি থৈ দিছে কি কোনো যে দেখা নাপাওঁ তাৰ পৰা ক'ৰ পৰা নজৰ ক'ত চাইছে তাৰপৰা চাই পেলাই গ্লাছ ভাঙি এয়া আছিল গাড়ীৰ গৰাকীৰ মন্তব্য আমি পুনৰবাৰ কৈছোঁ যে এইখন স্মাৰ্ট চিটিত আপুনি আপোনাৰ সম্পত্তিটো স্মাৰ্ট চিটিৰ যিকোনো স্থানতে থওঁতে যথেষ্ট সাৱধান হওক সতৰ্ক হওক নহ'লে কাইলৈ হয়তো এনেধৰণৰ অনুৰূপ ঘটনা আপোনাৰ সৈতে হ'ব পাৰে কেমেৰামেন ভজেন হালৰ সৈতে দাৰুল দত্ত গুৱাহাটী নিউজ লাইভ।